প্ৰথমতে সকলোকে নমস্কাৰ জনাই আজি আপোনালোকৰ মাজলৈ কেইটামান অসমীয়া সাঁথৰ লৈ আহিছোঁ। আশা কৰোঁ আজি সাঁথৰকেইটা আপোনালোকে ভাল পাব। আজি এক নম্বৰ সাঁথৰটো হৈছে ৰজাৰ বাৰীলৈ গ'লোঁ, ফুল দেখি চমক খালোঁ, ফুললৈকে মেলিলোঁ হাত, ফুল হ'ল ওঠৰ হাত। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে জোনাকী পৰুৱা। আজি দুই নম্বৰ সাঁথৰটো হৈছে জলত জন্ম স্থলত বাস, মাকে চুলে হয় সৰ্বনাশ। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে নিমখ। আজি তিনি নম্বৰ সাঁথৰটো হৈছে তিনিফালে তিনিজন মাজতে নিৰঞ্জন, নিৰঞ্জনে কণী পাৰে কোনে কিমান খাব পাৰে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে চৌকা। আজি চাৰি নম্বৰ সাঁথৰটো হৈছে একজোপা হন্যা তাতেই আছে বন্যা, হন্যাই কণী পাৰে কোনে কিমান গণিব পাৰে। ইয়াৰ উত্তৰটো হৈছে ওকণি। আজি পাঁচ নম্বৰ সাঁথৰটো হৈছে লিকি লিকি ডিমৰু চিকি চিকি পাত, পালেং বাবৰি উঠৰ হাত। কি বাৰু আপোনালোকে ভাবকচোন, নিশ্চয় পাৰে চাগে এই সাঁথৰটো ন। হয় ৰাইজ, আপোনালোকে ভবাটোৱে, ইয়াৰ উত্তৰটো হৈছে তামোল গছ। আজি ছয় নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি বস্তু আছে যাক আমি কাটোঁ, ভগাইও দিওঁ কিন্তু নাখাওঁ। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে তাজপাত। আজি সাত নম্বৰ সাঁথৰটো হৈছে অনাই আনে ৰান্ধনীয়ে ৰান্ধে, খাওঁতাই পেলাই দিয়ে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে তেজপাত। আজি আঠ নম্বৰ সাঁথৰটো হৈছে সৰু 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 আটাইৰে মাত্ৰ এটা চৰু, যদি এই সাঁথৰটো পাৰে তেতিয়াহ'লে তলত কমেণ্টকৈ জনাই দিব। ইয়াৰ উত্তৰটো হৈছে সূৰ্য। আজি ন নম্বৰ সাঁথৰটো হৈছে কি বস্তুৱে আহোঁতেও কাটে যাওঁতেও কাটে। ইয়াৰ উত্তৰটো হৈছে কৰত। আজি শেষৰ অৰ্থাৎ দহ নম্বৰ সাঁথৰটো হৈছে ছোৱালীৰ কি বস্তু যিটো আমি দেখা পাওঁ কিন্তু কেতিয়াও চুব নোৱাৰোঁ। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে চাহটো। আজি এই সাঁথৰকেইটাৰ কেইটা উত্তৰ পালে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব। ধন্যবাদ।